আজি গণেশ চতুর্থী। সিদ্ধি বিনায়কৰ পূজা অৰ্চনাৰে মুখৰিত হৈছে ৰাজ্যৰ আকাশ বতাহ। পুৱাৰে পৰা গণেশ মন্দিৰসমূহত ভিৰ কৰিছে ভক্তগণে। গণপতিৰ শ্ৰীচৰণত সেৱা ল'বলৈ গণেশ মন্দিৰসমূহত দেখা গৈছে ভক্ত লানি নিচিঙা ভিৰ। নলবাৰীৰ গণেশ মন্দিৰত পুৱাৰে পৰা ভক্তৰ দীঘলীয়া শাৰী দেখা গৈছে। নলবাৰীৰ 31 নং ৰাষ্ট্ৰীয় ঘাইপথৰ গণেশ মন্দিৰ চকত থকা গণেশ মন্দিৰত ৰাতিপুৱাৰে পৰা ভক্তৰ সমাগম দেখিবলৈ পোৱা গৈছে। সকলোৱে ধূপ চাকি নৈবেদ্যৰ দৰে গণেশক পূজা অৰ্চনা কৰা পৰিলক্ষিত হৈছে। গণেশ চতুৰ্থী বা বিনায়ক চতুৰ্থী হৈছে এটা হিন্দুসকলৰ উৎসৱ। এই সময়ত গণেশ দেৱতাই তেওঁৰ মাতৃদেৱী পাৰ্বতীৰ সৈতে কৈলাশ পৰ্বতৰ পৰা পৃথিৱীলৈ নামি আহে বুলি বিশ্বাস কৰা হয়। আৰু তাৰ পৰিপ্ৰেক্ষিতত এই উৎসৱ পালন কৰা হয়। নলবাৰীৰ গণেশ মন্দিৰতো পুৱাৰে পৰা ভক্তৰ দীঘলীয়া শাৰী দেখা গৈছে। ভগৱান গণপতিক আৰাধনাৰ বাবে পুৱাৰে পৰা মন্দিৰ চৌহদত ভিৰ কৰিছে ভক্তসকলে। হাতে হাতে ধূপ চাকি নৈবেদ্য লৈ সিদ্ধি বিনায়কৰ চৰণত সেৱা ল'বলৈ এইদৰে মন্দিৰত ভিৰ কৰিছে ভক্তগণে। নলবাৰীৰ পৰা ৰাজেশ বৈশ্যৰ ৰিপৰ্ট, ল’বল।